নমস্কাৰ ফ্ৰেণ্ড, মই আজি বিপুল শৰ্মা আজি আপোনালোকলৈ এটা নতুন টপিক লৈ আহিছোঁ। যিহেতু আমি জীৱনত ছাকচেছ হ'বলৈ চবেই বিচাৰে, কিন্তু কিবা কাৰণত ছাকচেছ হ'ব নোৱাৰে। চ' বন্ধুসকল, ছাকচেছ হ'বৰ কাৰণে আপোনালোকৰ দৃঢ় সংকল্প আমাক লাগিব। আৰু যদি আপুনি যিকোনো কাম আজি যদি আপুনি ভাবিছে যে বোলে সংকল্প লৈ যদি আপুনি কামটো কৰিবলৈ যায়, আৰু ছাকচেছৰ কোনো শ্বৰ্টকাট নাই বন্ধুসকল। যদি আমি ছাকচেছ হ'বলৈ যাওঁ, কিন্তু আমাৰ মানুহৰ আমাৰ সমাজখনৰ এটা ডাঙৰ প্ৰব্লেম আছে যে সোনকালে ছাকচেছ বিচাৰে। চ' বন্ধুসকল, আজি মই কওঁ, মোৰ বোধেৰে কওঁ যে ছাকচেছৰ কোনো শ্বৰ্টকাট নাই। ত' বন্ধুসকল, যদি আমি ছাকচেছ হ'ব বিচাৰোঁ, কিছুমান আমি ইম্পৰ্টেণ্ট কিছুমান আমি গুৰুত্ব দিব লাগিব কামত, যে কামটো আপুনি কি কামৰ মাজত আপুনি ছাকচেছ হ'ব বিচাৰিছে, আপোনাৰ লক্ষ্য উদ্দেশ্য কি। যদি আপুনি লক্ষ্য উদ্দেশ্য যদি আপোনাৰ ক্লিয়াৰ আছে, আপোনাৰ নিকা, আপুনি যিটো কাম কৰিছে আপুনি নিকাভাৱেৰে যদি আপুনি কামটো কৰে, আৰু আপুনি যি ছিষ্টেম, এতিয়া আমি যিটো ছিষ্টেমত কাম কৰি আছোঁ বন্ধুসকল, আজি আমি ইণ্টাৰনেশ্যনেল মাৰ্কেটিং কৰ্পৰেশ্যন নামৰ যি আমাৰ IMC কোম্পানীত আমি কাম কৰি আছোঁ। ত' আজি আমি এই কামৰ মাজত আজি আমাৰ এনেকৈ এটা টাৰ্গেট আছে যিটো অনলি ফৰ নিজৰ নহয়, অনলি ফৰ নিজৰ নহয়, আমি নিজৰ দেশখনৰ কাৰণে আমি কাম কৰিছোঁ বন্ধুসকল। যে আজি নিজে আমি ছাকচেছ হ'মেই, আজি সেইটো 100% গ্ৰান্টি, নিজে আমি ছাকচেছ হ'মেই। সময় লাগিব, কাৰণ আজি মই এই কামটোৰ লগত জড়িত হোৱা আজি আপোনাৰ 3টা বছৰ অতিক্ৰম কৰিলোঁ। আজি 3.5 বছৰত মই IMC যি পালোঁ, মই IMC থেংকছ জনাইছোঁ। কাৰণ IMC এনেকুৱা এটা ছিষ্টেম দিছে যাতে মানুহে অনলি ফৰ মানি পাৱাৰটো বিচাৰে। কিন্তু আজি আপুনি চিন্তা কৰিব যে IMC এনেকুৱা এটা দিছে যে আপুনি হেল্থো দিব, আৰু আপোনাৰ যদি বেৰোজগাৰী আছে, আপুনি নিবনুৱা আছে, আপুনি নিবনুৱাৰ পৰা আপুনি সংস্থাপন পাবৰ কাৰণে এটা ইয়াত ধুনীয়া অপৰ্চুনিটি দিছে। ত' বন্ধুসকল, যে আজি আমি যদি কামটো আমি যদি ধুনীয়া আকাৰে যদি আমি কৰোঁ, যদি প্লানিং লৈ যদি আমি কৰোঁ, আপলাইনৰ লগত যদি আমি যোগাযোগ কৰোঁ, আপলাইনৰ লগত যোগাযোগ কৰি আজি আপোনাৰ তলত যিখিনি ডাউনলাইন আছে, ডাউনলাইনৰ লগত আপুনি টাৰ্গেট লওক। আজি প্ৰত্যেকটা ডাউনলাইনৰ আপোনালোকে টাৰ্গেট লৈ কাম কৰক, যে এই বান্দাক, এই মানুহজনক, যে মই যি তেখেতে সপোন চাইছে, মই সেই সপোনটো তেখেতক বাস্তৱ কৰিবৰ কাৰণে মই যি যান লগাই দিম। আৰু বন্ধুসকল, যদি আপুনি ডাউনলাইনত যিসকল ব্যক্তি আছে, সেইসকলক যদি আপুনি তাক তেখেতক লৈ পেলাই আপুনি যদি কাম কৰে, তেখেতৰ ছাকচেছৰ কাৰণে যদি কৰে, মই আশা কৰোঁ যে আপোনাৰ অট'মেটিক ছাকচেছ হ'ব। আৰু নেটৱৰ্কিং, আজিৰ ডেটত ডাইৰেক্ট ছেলিং এটা DSM মাৰ্কেটিং এটা প্লেটফৰ্ম আছে যিটো মানুহে ছাকচেছৰ ইজি ৰাস্তা আছে, যিটো ইয়াত কোনো কোৱালিফিকেশ্যনৰ কথা নাই। আজি আপোনালোকে যদি কম পঢ়াও আছে, তথাপিও ইয়াত আপোনালোকে সংস্থাপন পাব, আৰু ইয়াত আপুনি যিকোনো সপোন আপুনি বাস্তৱ কৰিব পাৰিব। মানুহৰ সপোন কি থাকে? সপোন ভাবিবলৈ সপোন, আজি সপোন মানুহে ভাবে, কিন্তু সপোনটো বাস্তৱ কৰিবৰ কাৰণে তেখেতে যিখিনি কাম কৰিবলৈ লয়, সেইখিনি কাম অকণমান দিন কৰি আৰু লাহেকৈ ঘৰত বহি থাকে। ত' বন্ধুসকল, এনেকৈ নহ'ব। যদি আপুনি যোনদিনা সপোন চাইছে, সেই সপোনটো আপুনি কি কৰক, আপুনি ঘৰৰ আপুনি ৱালত আপুনি নোট কৰি ৰাখক যে মই ইমান দিনৰ ভিতৰত আপোনাৰ কি সপোন আছে। যদি আপুনি ভাবিছে ডাঙৰ ঘৰ এখন বনাম, আপুনি সেই ঘৰখন আপুনি ড্ৰয়িং কৰক আৰু তাত চন লিখি দিয়ক, ডেট লিখি দিয়ক, ইমান তাৰিখৰ ভিতৰত মই সেই ঘৰখন কমপ্লিট কৰিম। 2 নম্বৰ আহিলে, যদি আপুনি গাড়ী এখন কিনিব বিচাৰে, যে কিমান দিনৰ মূৰত আপুনি গাড়ী কিনিব বিচাৰিছে, তাৰ আপুনি নোট কৰি আপুনি ৱালত লগাই দিয়ক। ত' বন্ধুসকল, যদি আপুনি যিকোনো সপোনত যদি আপুনি সপোন চাইছে, সেই সপোনটো বাস্তৱ কৰিবৰ কাৰণে আপুনি কৰ্ম কৰক। আমি কৰ্ম কৰিব লাগিব। কিছুমানে কয় যে ভগৱানে যেতিয়া দিয়ে ছপ্পৰ ফালি দিয়ে, কিন্তু সেইটো কথা নহয় বন্ধুসকল, যে ছপ্পৰ ফালি দিব, কিন্তু প্ৰথমে কৈছে ভগৱানে যে কৰ্ম কৰা। আপুনি যদি কৰ্ম কৰিব, তেতিয়া ভগৱানে অট'মেটিক আপোনাক দিব। ত' বন্ধুসকল, যে কৰ্ম কৰোঁতে আপুনি অকণমানো যদি আপুনি খেলি মেলি নকৰে, আপুনি টাইম টেবুল মতে আপুনি কাম কৰে, নিজৰ কামটো কাম বুলি ভাবে,
কিছুমানে নিজৰ কামটো যিটোত নেকি সপোন পূৰা হ'ব সেই কামটো কাম বুলি নাভাবে, আৰু যিটোত নেকি সপোন পূৰা নহয় বৰ্তমান জীৱনত সেই চলি আছে এইটো সি কিন্তু ইম্পৰ্টেণ্ট বুলি ভাবে। তো বন্ধুসকল, আপুনি যিটো মাৰ্ডাৰ বিজনেছ কৰি আছে, যিটো আপুনি কৰি খাই আছে, সেইটো কৰক, ইয়াত আপোনাৰ কোনো এৰিবলৈ পোৱা নাই। কিন্তু আপুনি যিটো নেকি সপোন আপুনি ছাকচেছ হ'ব বিচাৰিছে, কিন্তু এইটো যিটো বৰ্তমান কৰি আছে এইটোত আপোনাৰ সপোন ছাকচেছ হ'ব নোৱাৰে। তো আজি আপুনি ভাবক, আজি যিমানখিনি পৃথিৱীত যিমানখিনি ডাঙৰ মানুহ আছে, আজি আমাৰ ভাৰতৰে মুকেশ আম্বানীৰে কথা কওঁ, অনিল আম্বানীয়ে হওক বা বিভিন্ন যিখিনি বিজনেছমেন আছে, আজি আপুনি চিন্তা কৰক যে কৰোৰপতি যদি গিনা যায় তেতিয়া কিন্তু আপুনি বিজনেছমেনৰে নামটো পাব। কোনোবা আপুনি দেখিছেনে ছাৰ্ভিচমেন এনেকৈ এটা কোটিপতি মানুহ আছে? বন্ধুসকল, আমাৰ ইয়াত কোটিপতি অলৰেডি ওলাই গ'ল। প্ৰথম আমাৰ নিজৰ কোম্পানীক গৌৰৱেৰে ক'বলৈ আমাক ভাল লাগে যে মিষ্টাৰ সুমিত শৰ্মা ছাৰ, যিটো ঢেকীয়াজুলি তেখেতৰ ঘৰ তেজপুৰ ঢেকীয়াজুলি, তেখেতে আজি আমাৰ ইয়াত অলৰেডি চিপি হিচাপে, প্ৰথম চিপি হিচাপে আমাৰ ইয়াত অলৰেডি মানে লাভ কৰিছে, ৰেংক পাইছে, আৰু তেখেতে অলৰেডি কোটিপতিৰ ঘৰত অলৰেডি আহি গ'ল। দুই নম্বৰ আহিলে আমাৰ ইয়াত যোৰহাটৰে আমাৰ যিজন সন্মানীয় অজয় জয়সোৱাল ছাৰ, যিজন আজি চিপি ৰেংক অলৰেডি হাচিল কৰিলে। তো বন্ধুসকল, আপোনালোকে নিজে চিন্তা কৰক যে যদি নিজৰ ডিষ্ট্ৰিক্টত নিজৰ অসমতে যদি দুজন দুজন যদি মানুহে আই এম চিত ছাকচেছ হ'ব পাৰে, চ' আজি আজি আপোনাৰ আপুনি নিজে চিন্তা কৰক যে আপুনি কিয় নোৱাৰিব। ৱাই? কাৰণ আপুনি যদি মনতে ভাবে মই কৰিম, কাৰণ বন্ধুসকল আপোনাৰ লাইফটোক ৰিস্ক আপুনি নিজে ল'ব লাগিব, আপোনাক কোনো ল'ব নোৱাৰে। আপোনাৰ লাইফটো বেলেগ, আপোনাৰ লাইফটো বেলেগ ৰিস্ক নলয়। আৰু আপোনালোকে চিন্তা কৰকচোন, আপোনালোকৰ ল'ৰাটোৰ কাৰণে আপুনি ভৱিষ্যতৰ কাৰণে কিবা চিন্তা কৰিব পাৰিছেনে? কিছুমান মানুহ নিজৰ ল'ৰাটো কি বনাম, নিজৰ ছোৱালীজনী কি বনাম আগতে চিন্তা কৰিব পৰা অলৰেডি তাহাঁতৰ ক্ষমতা আছে। কিন্তু আজি আপুনি নিজে চিন্তা কৰকচোন, আপোনাৰ আছেনে? যদি নাই, যদি আপুনি ভাবিব পৰা নাই মোৰ ল'ৰাটো কি বনাম, মোৰ ল'ৰাটো কিহত কেনেকৈ পঢ়াম, কেনেকৈ ডাঙৰ মানুহ বনাম, তাৰ যদি একো প্লানিং নাই, তো বন্ধুসকল আহক, আই এম চি এটা এনেকৈ ছিষ্টেম দিছে যে আপুনি সেইটো ভাবিবলৈ আপোনাৰ এটা ৰাস্তা দিছে। চ' বন্ধুসকল আহক, আমি আপোনালোকৰ লগত আছোঁ। যদি কোনোবা আমাৰ বিজনেছত আপোনালোকে অংশগ্ৰহণ কৰিব বিচাৰিছে, আমি ফুল ছাপোৰ্ট কৰিম। আৰু আশা কৰোঁ আজি এই ভিডিঅ'ৰ মাধ্যমত আজি আপোনালোকে আই এম চিৰ বিষয়ে অলপ হ'লেও যদি মিছআণ্ডাৰষ্টেণ্ডিং আছে, তো আজি ক্লিয়াৰ হৈ যাব। তো এইয়ে কৈ মোৰ আজি এই ভিডিঅ' আপোনালোকৰ আগত মই সমাপ্ত কৰিছোঁ। আৰু যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰিব কাইণ্ডলি, আৰু লাইক কৰিব। আৰু নেক্সট এনেকৈ আপোনালোকে ভিডিঅ' পাই থাকিব বুলি মই আপোনালোকৰ পৰা আশীৰ্বাদ যদি পাওঁ, এনেকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰোঁ। আৰু যদি মই কিবা আপোনালোকৰ মনত কিবা যদি আঘাত দিয়া নিচিনা কথা আপোনালোকৰ আগত কৈ পাইছোঁ, তো নিজৰ ভাইটি, নিজৰ দাদা, নিজৰ ল'ৰা বুলি আপোনালোকে মোক ক্ষমা কৰিব। ইয়ে কৈ আজিৰ দিনটো আপোনালোকৰ শুভ হওক, তাৰে কামনাৰে গুড আই এম চি, থেংক ইউ, লাইক।